নমস্কার, সকলকে স্বাগতম জানাইছো অ্যাসামিজ স্কুল নামৰ এই চ্যানেলটিলৈ। আমি এইচএস ফার্স্ট ইয়ারৰ তর্ক বিজ্ঞানৰ প্ৰথম চ্যাপ্টাৰটো প্ৰথম খণ্ডটো প্ৰথম চ্যাপ্টাৰটো আমি আৰম্ভ কৰিছিলোঁ আৰু ইয়াৰ অকণমান আমি পঢ়িলোঁ। ইয়াত আমি গম পালোঁ তর্ক বিজ্ঞানৰ সংজ্ঞা আৰু প্ৰকৃতিৰ বিষয়ে। আৰু আজি আমি প্ৰকৃতিৰ তর্ক বিজ্ঞানৰ প্ৰকৃতিৰ দুটা পইণ্ট আমি অলৰেডি ডিছকাছ কৰিছোঁ আৰু আজি আমি থাৰ্ড পইণ্টৰ পৰা এইটো ষ্টাৰ্ট কৰিম। ঠিক আছে, তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। যদিহে তোমালোকে ইয়াৰ আগৰ ভিডিঅ'টো চোৱা নাই তেনেহ'লে তাৰ লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে, তোমালোকে সেইটো প্ৰথমে চাই ল'বা। তাৰপিছত এই ভিডিঅ'টো চালে বেছিকৈ ভাল বেছি ভালকৈ বুজি পাবা। ঠিক আছে, আৰু যদিহে তোমালোকে ছেকেণ্ড ইয়াৰৰ ষ্টুডেণ্ট হয় তেনেহ'লে ছেকেণ্ড ইয়াৰৰ গোটেইখিনি চেপ্টাৰ ৱাইজ অলৰেডি ডিছকাছ কৰা হৈছে আৰু সেই ভিডিঅ'বিলাক চাবলৈ তোমালোকৰ ডিছক্ৰিপশ্যনত নেক্সট লিংকটো যিটো আছে লজিক ছেকেণ্ড ইয়াৰ বুলি তাতে গোটেইকেইটা প্ৰথমৰ পৰা পাই যাবা। ঠিক আছে, তো থাৰ্ড পইণ্টটো আমাৰ তৰ্ক বিজ্ঞানৰ প্ৰকৃতি থাৰ্ড পইণ্টটো আছে তৰ্ক বিজ্ঞান বিজ্ঞান আৰু কলাবিদ্যা উভয়ে। ইয়াত কোৱা হৈছে যে তৰ্ক বিজ্ঞান বিজ্ঞানো হয় আৰু ই কলাবিদ্যাও হয়। কিন্তু কিয় এটা বস্তুৱে আমি বিজ্ঞান আৰু কলাবিদ্যা দুয়োটা হ'ব নোৱাৰে, কেনেকৈ হ'ব পাৰে, হয়নে নহয়? তো কিয় ইয়াক দুয়োটা উভয় বুলি ধৰা হয় সেইটো আমি ইয়াত জানিবলৈ পাম। প্ৰকৃতিৰ কোনো নিৰ্দিষ্ট বিভাগ সম্পৰ্কে সুসংবদ্ধ যুক্তিনিষ্ঠ প্ৰামাণিক যথাৰ্থ সুনিশ্চিত আৰু সাধাৰণ জ্ঞানক বিজ্ঞান বোলে। যদিহে আমি কিবা এটা বিষয়ত তাৰ সুসংবদ্ধভাৱে যুক্তিনিষ্ঠভাৱে আৰু যাৰ প্ৰমাণ থাকে তেনেকৈ যদি আমি এটা বিষয়ৰ সাধাৰণ জ্ঞান লাভ কৰোঁ তাক বিজ্ঞান বোলে। যি বিদ্যাই কোনো নিৰ্দিষ্ট উদ্দেশ্য সাধনৰ বাবে কোনো জ্ঞানক ব্যৱহাৰিক ক্ষেত্ৰত প্ৰয়োগ কৰাৰ বিধি বা নীতি নিয়মৰ শিক্ষা দিয়ে তাক কলা বোলে। আৰু ইয়াত বিজ্ঞান আৰু কলাৰ ডিফাৰেঞ্চটো দিয়া হৈছে। তোমালোকক কেতিয়াবা সুধিব পাৰে যে বিজ্ঞান আৰু কলাৰ মাজৰ পাৰ্থক্য কি, তেতিয়া তোমালোকে এই সংজ্ঞা দুটা লিখিলে হ'ব। যি বিদ্যাই কোনো নিৰ্দিষ্ট উদ্দেশ্য সাধনৰ বাবে কোনো জ্ঞানক ব্যৱহাৰিক ক্ষেত্ৰত প্ৰয়োগ কৰাৰ বাবে নীতি নিয়মৰ শিক্ষা দিয়ে তাকে কলা বোলে। কোনো এটা বিষয়ত তাৰমানে বা কোনো এটা উদ্দেশ্য সাধনৰ বাবে ব্যৱহাৰিক ক্ষেত্ৰত প্ৰয়োগ কৰিবলৈ যাক আমি ব্যৱহাৰ কৰিব পাৰোঁ, ব্যৱহাৰিক জীৱনত প্ৰয়োগ কৰিব পাৰোঁ, তেনেকুৱা কিছুমান নীতি নিয়ম যদিহে দিয়ে এটা বিষয়ে বা জ্ঞান দিয়ে নীতি নিয়মৰ তাক কলা বুলি কোৱা হয়। আৰু ইয়াৰ পৰা আমি বুজিব পাৰোঁ যে বিজ্ঞানে জানিবলৈ শিকায় আৰু কলাবিদ্যাই কৰিবলৈ শিকায়। বিজ্ঞানে আমাক জানিব দিয়ে যে বিজ্ঞানত এনেকুৱা হয়, এইটোৰ প্ৰমাণ আছে, এইটো এনেকুৱা হ'ব, সেইবিলাক কথা আমাক বিজ্ঞানে কয়। আৰু কলাবিদ্যাই আমাক বস্তু এটা কৰিবলৈ নীতি নিয়ম দিয়ে বা শিকায় কেনেকৈ বস্তুটো কৰিব লাগে। বিজ্ঞানে জ্ঞান লাভৰ প্ৰৱৰ্তনা দিয়ে আৰু কলাবিদ্যাই ব্যৱহাৰিক উদ্দেশ্য সাধনৰ প্ৰবৃত্তি জগায়। মানে জ্ঞান লাভৰ বাবে জিজ্ঞাসা বা প্ৰৱৰ্তনা দিয়ে বিজ্ঞানে। আৰু ব্যৱহাৰিক জীৱনত বা ব্যৱহাৰিক ক্ষেত্ৰত উদ্দেশ্য সাধনৰ বাবে কলাবিদ্যাই হেল্প কৰে বা প্ৰবৃত্তি জগায়। এইকেইটাও তোমালোকৰ ডিফাৰেঞ্চত পৰি যাব যদি তোমালোকৰ দীঘলীয়া প্ৰশ্ন উত্তৰ লিখাত আহে বিজ্ঞান আৰু কলা শাখাৰ ডিফাৰেঞ্চ বা পাৰ্থক্য, তেতিয়া তোমালোকে এইবিলাক পইণ্ট লিখিব লাগিব। বিজ্ঞানে বস্তুৰ স্বভাৱ উপাদান আৰু নিয়মাৱলীৰ জ্ঞান দিয়ে। স্বভাৱ মানে বস্তুটো কেনেকুৱা, তাৰ স্বভাৱ কেনেকুৱা, তাৰ কি কি আছে, কেনেকুৱা ফিচাৰ্ছ আছে বা কেনেকুৱা ধৰণৰ বস্তুটো, তাৰ বিষয়ে আমাক বিজ্ঞানে তাৰ স্বভাৱটোৰ বিষয়ে বা উপাদান কেনেকুৱা আছে সেইবিলাকৰ বিষয়ে জ্ঞান দিয়ে আৰু নিয়মাৱলীৰো জ্ঞান দিয়ে। কলাই সেই জ্ঞানক কোনো নিৰ্দিষ্ট উদ্দেশ্য পূৰণৰ বাবে বাস্তৱ ক্ষেত্ৰত প্ৰয়োগ কৰাৰ শিক্ষা দিয়ে। আৰু কলাই আমি যিখিনি জ্ঞান লাভ কৰিলোঁ সেই জ্ঞানবিলাক কোনো এটা নিৰ্দিষ্ট উদ্দেশ্য পূৰণৰ বাবে বাস্তৱ জীৱনত প্ৰয়োগ কৰাত হেল্প কৰে। কিছুমান ঘটনা বা বস্তুৰ স্বভাৱ পৰ্যবেক্ষণ কৰি কাৰ্যকাৰণ সম্বন্ধ অথবা বস্তুৰ স্বভাৱ সম্পৰ্কে সাধাৰণ নিয়ম প্ৰতিষ্ঠা কৰা বিজ্ঞানৰ কাৰ্য। আৰু বিজ্ঞানেও কিছুমান সাধাৰণ নিয়ম প্ৰতিষ্ঠা কৰে কিছুমান বস্তু পৰ্যবেক্ষণ কৰি বা কিছুমান ঘটনা পৰ্যবেক্ষণ কৰি তাৰ কিয় হৈছে কাৰ্যকাৰণ সম্বন্ধ বা বস্তুটোৰ স্বভাৱ সম্পৰ্কে
বিভিন্ন নিয়ম প্রতিষ্ঠা করে বিজ্ঞানে। চোৱা, কিবা এটা বস্তু হল, কিবা এটা পৰিঘটনা হল, সেই যেনিবা পৃথিৱীখন সূৰ্য চাৰিওফালে ঘূৰে, সেইটো এটা ঘটনা বা পৰিঘটনা। সেই ঘটনাটো কিয় হৈছে, তাৰ কাৰ্য কাৰণ, তাৰ কাৰণ কি, সেইবিলাকৰ বিষয়ে আমাৰ বিজ্ঞানে আমাক জ্ঞান দিয়ে আৰু তাৰ বিষয়ে কিছুমান সাধাৰণ নিয়মো প্ৰতিষ্ঠা কৰে। আনহাতে কোনো নিৰ্দিষ্ট উদ্দেশ্য পূৰণৰ বাবে প্ৰয়োগ কৰিবলগীয়া নিয়ম কিছুমানক নিৰ্দেশ দিয়া কলাৰ কাৰ্য। আৰু কলাই কি কৰে, কিছুমান কামৰ নিৰ্দেশ দিয়ে, কেনেকৈ কৰিব লাগে, নিয়মবিলাক কেনেকুৱা হ'ব লাগে, তাৰ কাৰণে কি দিয়ে, বিভিন্ন নিৰ্দেশ দিয়ে বা নিয়ম ধৰি দিয়ে। আৰু ইয়াৰ উদাহৰণটো আমি চাই লৈছোঁ। উদাহৰণত আছে যে শৰীৰবিদ্যা এক প্ৰকাৰৰ বিজ্ঞান। এই বিজ্ঞানে দেহৰ অভ্যন্তৰৰ স্নায়ু, অস্থি আদি শৰীৰৰ বিভিন্ন অংশৰ অৱস্থান, গঠন, কাৰ্য সম্পৰ্কে জ্ঞান দিয়ে। কিন্তু অস্ত্ৰ চিকিৎসা এক প্ৰকাৰৰ কলা বিদ্যা। শৰীৰবিদ্যাৰ জৰিয়তে লাভ কৰা জ্ঞানক ৰোগ উপশম কৰাৰ উদ্দেশ্যে প্ৰয়োগ কৰা হয়। ইয়াত কি কোৱা হৈছে, অস্ত্ৰ চিকিৎসাৰ কথা কোৱা হৈছে আৰু শৰীৰবিদ্যাৰ কথা কোৱা হৈছে। শৰীৰবিদ্যা য'ত আমি শৰীৰৰ বিষয়ে অধ্যয়ন কৰোঁ আৰু এইটো বিজ্ঞান হয়, শৰীৰৰ বিষয়ে যিখিনি জ্ঞান আহৰণ কৰা হয় সেইখিনি বিজ্ঞানত পৰে। আৰু স্নায়ু, অস্থি এইবিলাকৰ বিষয়ে আমি বিজ্ঞানত জানিব পাৰোঁ, ইয়াৰ গঠন কেনেকুৱা, ইয়াৰ অৱস্থান কেনেকুৱা বা কাৰ্য কেনেকুৱা সেইবিলাক। কিন্তু অস্ত্ৰ চিকিৎসাত কি কি হয়, সেইটো কলা বিদ্যা হয়। শৰীৰবিদ্যাৰ জৰিয়তে লাভ কৰাৰ ৰোগ উপশমৰ কৰাৰ উদ্দেশ্যে প্ৰয়োগ কৰা হয়। তৰ্ক বিজ্ঞান, বিজ্ঞান আৰু কলা উভয়ে, ইয়াক উভয় বুলি আমি কোৱা হৈছে পইণ্টটোত। কিয় কোৱা হৈছে, তৰ্ক বিজ্ঞানৰ আলোচ্য বিষয় হ'ল চিন্তা বা অনুমান। এইটো আমি আগতে পালোৱেই যে তৰ্ক বিজ্ঞানে সদায় অনুমানৰ বিষয়ে কি কৰে, আলোচনা কৰে। চিন্তা বা অনুমান আলোচনা কৰোঁতে তৰ্ক বিজ্ঞানে চিন্তা বা অনুমানৰ সহায়কাৰী প্ৰক্ৰিয়াসমূহৰ বিষয়েও আলোচনা কৰে। আৰু অনুমানৰ বিষয়ে যেতিয়া আলোচনা কৰিব, অনুমানৰ বিষয়ে যেতিয়া সেই কৰিব, কথা পাতিব তৰ্ক বিজ্ঞানে, তেতিয়া অনুমানৰ লগত জড়িত বিভিন্ন সহায়কাৰী প্ৰক্ৰিয়া বা অনুমানৰ লগত জড়িত বেলেগ বেলেগ বিভিন্ন প্ৰক্ৰিয়াৰ বিষয়েও তৰ্ক বিজ্ঞানে আলোচনা কৰে। তৰ্ক বিজ্ঞানে চিন্তা বা অনুমান সম্পৰ্কীয় সাধাৰণ নীতি নিয়মৰ জ্ঞান দিয়ে আৰু চিন্তাৰ ক্ষেত্ৰত কোনটো শুদ্ধ হ'ব, কোনটো অশুদ্ধ হ'ব, এনেকুৱা বিভিন্ন নীতি নিয়মৰ কথা তৰ্ক বিজ্ঞানে আলোচনা কৰে। তদুপৰি ভুল ভ্ৰান্তি পৰিহাৰ কৰি শুদ্ধ চিন্তা বা যথাৰ্থ অনুমানত উপনীত হৈ সত্যতা লাভৰ উদ্দেশ্যে এই সাধাৰণ নীতি নিয়মসমূহ ব্যৱহাৰিক ক্ষেত্ৰত প্ৰয়োগ কৰে। আৰু চোৱা, কিবা ভুল ভ্ৰান্তি যদি হৈছে, চিন্তাটো যদি শুদ্ধ হোৱা নাই, কেনেকৈ চিন্তাটো শুদ্ধ কৰিব পাৰি, ভুল ভ্ৰান্তিবিলাক আঁতৰাই আৰু এটা যথাৰ্থ সত্যত বা যথাৰ্থ অনুমানত উপনীত হ'ব পৰা যায়, যাৰ দ্বাৰা আমি সত্যতাত উপনীত হ'ব পাৰোঁ, এটা যথাৰ্থ সত্যতাত, তাৰ বাবে তৰ্ক বিজ্ঞানে বিভিন্ন সাধাৰণ নীতি নিয়ম ধৰি দিয়ে, যিটো আমি ব্যৱহাৰিক জীৱনত প্ৰয়োগ কৰিব পাৰোঁ। তৰ্ক বিজ্ঞানৰ উদ্দেশ্য হ'ল সত্যতাত উপনীত হোৱা, সেইটো আমি গমেই পালোঁ, সত্যতাত উপনীত হোৱাটোৱে আমাৰ তৰ্ক বিজ্ঞানৰ প্ৰধান উদ্দেশ্য। গতিকে তৰ্ক বিজ্ঞানৰ বিষয়াত্মক আৰু ব্যৱহাৰিক উভয় দিশেই আছে। সেয়ে চোৱা, তৰ্ক বিজ্ঞানৰ বিষয়াত্মক থিয়ৰিটিকেল, মানে থিয়ৰিটিকেল আৰু ব্যৱহাৰিক প্ৰেক্টিকেল দুয়োটা দিশে থাকে। তাৰমানে এটাই তৰ্ক বিজ্ঞানত আমি অকল থিয়ৰিৰ কথা বা বিষয়াত্মক কথা নাপাতোঁ, সেইটো বস্তু আমি জীৱনত কেনেকৈ প্ৰয়োগ কৰিম, প্ৰেক্টিকেলি কেনেকৈ প্ৰয়োগ কৰিম ব্যৱহাৰিক জীৱনত, সেইটোৰ কথাও বা সেইটোৰ শিক্ষাও তৰ্ক বিজ্ঞানে দিয়ে, তাৰ বিষয়েও তৰ্ক বিজ্ঞানে আলোচনা কৰে। এইটো কথা শুদ্ধ অশুদ্ধ সেইটো আমাক বিষয়াত্মক বস্তুত পাম, কিন্তু সেই শুদ্ধ অশুদ্ধ বস্তুটো মানে কি নীতি নিয়ম প্ৰয়োগ কৰি আমি সেইটো শুদ্ধ কৰিব পাৰোঁ বা যথাৰ্থ জ্ঞান লাভ কৰিব পাৰোঁ, সেই বিষয়েও তৰ্ক বিজ্ঞানে আলোচনা কৰে। সেয়েহে তৰ্ক বিজ্ঞানক বিষয়াত্মক আৰু ব্যৱহাৰিক দুয়োটা দিশে থকা বুলি ক'ব পাৰি। সেয়ে তৰ্ক বিজ্ঞান কেৱল বিজ্ঞান বা কেৱল কলা নহয়, তৰ্ক বিজ্ঞান বিজ্ঞান আৰু কলা উভয়ে। তোমালোকক যদি কুৱেশ্যন কৰা যায় তৰ্ক বিজ্ঞান বিজ্ঞান আৰু কলা উভয়ে শুদ্ধ নে অশুদ্ধ লিখা, তেতিয়া তোমালোকৰ উত্তৰটো হ'ব শুদ্ধ, ই উভয়ে। ঠিক আছে, বিজ্ঞান আৰু কলাৰ মাজত যদিও পাৰ্থক্য নিৰূপণ কৰা হয় তথাপি উভয়ে পৰস্পৰৰ ওপৰত নিৰ্ভৰশীল। যদিও বিজ্ঞানক বেলেগ আৰু কলাক বেলেগ বেলেগ বুলি ধৰা হয় তথাপিও দুয়োটাৰ মাজত এটা পাৰস্পৰিক সম্পৰ্ক থাকে। ঠিক আছে, উভয়ে পৰস্পৰৰ ওপৰত নিৰ্ভৰশীল হয় বহুত ক্ষেত্ৰত।
বিজ্ঞানৰ পৰা লাভ কৰা জ্ঞান ব্যৱহাৰিক ক্ষেত্ৰত কোনো উদ্দেশ্য সাধনৰ বাবে প্ৰয়োগ কৰিলেহে জ্ঞান সাৰ্থক হয়। এতিয়া বিজ্ঞানত বিভিন্ন ধৰণৰ জ্ঞান লাভ কৰা হয়, হা থিয়ৰিটিকেল লাভ জ্ঞান বহুত লাভ কৰা হয়। সেই থিয়ৰিটিকেল জ্ঞানখিনি যদি আমি কিবা এটা উদ্দেশ্য সাধনৰ বাবে প্ৰয়োগ কৰিব পাৰোঁ, তেতিয়াহে সেইটো সাৰ্থক হ'ব, নহ'লে সেইটো সাৰ্থক নহ'ব, হয়নে নহয়? সেইকাৰণে কোৱা হৈছে যে দুয়োটাই দুয়োটাৰ ওপৰত নিৰ্ভৰশীল। যদিহে আমি বিজ্ঞানৰ বহুত জ্ঞান পালোঁ, থিয়ৰিটিকেল নলেজ বহুত পালোঁ, কিন্তু সেইটো আমাক ব্যৱহাৰিক জীৱনত প্ৰয়োগ কৰিব নোৱাৰোঁ আমি সেইটো, তেনেহ'লে তাৰ একো লাভ নাথাকিব। বিজ্ঞানে জ্ঞান দিয়ে আৰু কলাই বিজ্ঞানে জ্ঞান দিয়ে আৰু কলাই সেই জ্ঞানক বাস্তৱ ক্ষেত্ৰত প্ৰয়োগ কৰে। বুজি পালা? কলাই কি কৰে, যিটো জ্ঞান আছে সেই জ্ঞানটো বাস্তৱত কেনেকৈ আমি বাস্তৱ জীৱনত প্ৰয়োগ কৰিব পাৰোঁ তাৰ বাবে হেল্প কৰে। গতিকে বিজ্ঞান আৰু কলাবিদ্যাৰ মাজত মৌলিক পাৰ্থক্য দৰাচলতে নাই, আৰু ক'বলৈ গ'লে সিহঁতৰ মৌলিক পাৰ্থক্য নাই বুলিও ক'ব পাৰি। কাৰণ বিজ্ঞানে যিটো জ্ঞান দিব সেইটো কলাই প্ৰয়োগ কৰাত হেল্প কৰিব, সেয়েহে ইয়াৰ মৌলিক পাৰ্থক্য নাই বুলিও ক'ব পাৰি। জ্ঞানৰ প্ৰথম অৱস্থাত বিষয়বস্তুৰ স্বৰূপ নিৰূপণ কৰাৰ ক্ষেত্ৰত জ্ঞানক বিজ্ঞান বোলে। আৰু যেতিয়া আমি এটা নতুন বস্তু পাওঁ প্ৰথম অৱস্থাত, সেই প্ৰথম অৱস্থাত বস্তুটোৰ আমি কি কৰোঁ, স্বৰূপ নিৰ্ণয় কৰোঁ। স্বৰূপ মানে কেনেকুৱা বস্তুটো, তাৰ কি উপাদান আছে, তাৰ স্বভাৱ কেনেকুৱা, সেইবিলাক আমি নিৰূপণ কৰোঁ, সেইটোক কি ক'ব, বিজ্ঞান বুলি ক'ব। তাৰপিছত যেতিয়া সেই বস্তুটোৰ বিষয়ে প্ৰথম জ্ঞানখিনি আমি আহৰণ কৰিলোঁ, তাৰপিছত সেই জ্ঞানটোক আমি ব্যৱহাৰিক উদ্দেশ্যত কেনেকৈ ব্যৱহাৰ কৰিব পাৰিম তাক কলা বিদ্যা বোলে। বুজি পালা? যেতিয়া আমি বস্তুটোৰ বিষয়ে চব উপাদান স্বভাৱ আদি চব নিৰূপণ কৰিলোঁ, তাৰ বিষয়ে জানিব পাৰিলোঁ, তাৰপিছত সেইটোত কি ভবা যাব যে এইটোক ব্যৱহাৰিক জীৱনত আমি কেনেকৈ কি উদ্দেশ্য সাধনৰ বাবে ব্যৱহাৰ কৰিব পাৰোঁ তাৰ বিষয়ে আমি চিন্তা চৰ্চা কৰিম, তাক কি ক'ব, কলা বিদ্যা বুলি কোৱা হ'ব। তৰ্ক বিজ্ঞান, বিজ্ঞানসমূহৰ বিজ্ঞান আৰু কলাসমূহৰো কলা, এইটো লাইন মনত ৰাখিবা। তৰ্ক বিজ্ঞান, বিজ্ঞানসমূহৰ বিজ্ঞান আৰু কলাসমূহৰো কলা। কিয় কোৱা হয় বিজ্ঞান আৰু বিজ্ঞান বুলি? কাৰণ প্ৰত্যেক বিজ্ঞানে প্ৰকৃতিৰ কোনো এটা নিৰ্দিষ্ট বিভাগ সম্পৰ্কে আমি গমেই পালোঁ, সুসংবদ্ধ, যুক্তিনিষ্ঠ, প্ৰামাণিক, এনেকৈ সুনিশ্চিত জ্ঞানত উপনীত হ'ব বিচাৰে। এই উদ্দেশ্যে প্ৰণালীবদ্ধ অধ্যয়ন চলাবৰ বাবে শুদ্ধ চিন্তাৰ নীতি নিয়মসমূহৰ জ্ঞান অপৰিহাৰ্য হৈ পৰে। বিজ্ঞানৰ শুদ্ধ চিন্তাৰ নীতিসমূহৰ লগত সংগতি থাকিব লাগে। শুদ্ধ তৰ্ক বিজ্ঞানে শুদ্ধ চিন্তাৰ সাধাৰণ নীতি নিয়মসমূহ নিৰ্ধাৰণ কৰে। এতিয়া আমি বিজ্ঞানত কোনো এটা বস্তুৰ বিষয়ে সুসংবদ্ধভাৱে যথাৰ্থ জ্ঞান লাভৰ বাবে আমি কি কৰোঁ, জ্ঞানত উপনীত হ'বলৈ চেষ্টা কৰোঁ, হয়নে নহয়? আৰু এই যেতিয়া প্ৰচেছটো চলে, জ্ঞান লাভৰ প্ৰচেছটো বিজ্ঞানৰ, সেই সময়ত আমি শুদ্ধ চিন্তা কৰিবলগীয়া হয়। শুদ্ধ চিন্তাৰ নীতি নিয়মসমূহ ইয়াৰ কাৰণে অপৰিহাৰ্য হৈ পৰে। আৰু সেই শুদ্ধ চিন্তা কৰা নীতি নিয়মসমূহ কিহে দিব পাৰে আমাক? তৰ্ক বিজ্ঞানে। তাৰমানে তৰ্ক বিজ্ঞানে আমি বিজ্ঞান পঢ়োঁতে যিখিনি আমি শুদ্ধ চিন্তাৰ ব্যৱহাৰ কৰিব লাগিব সেইখিনি জ্ঞানটো আমাক কোনে দিয়ে, নিয়ম নীতিবিলাক কোনে দিয়ে, আমাক তৰ্ক বিজ্ঞানে দিয়ে। সেইবাবে কি বুলি কোৱা হয়, সেইবাবে তৰ্ক বিজ্ঞানক বিজ্ঞানৰো বিজ্ঞান বুলি কোৱা হয়। সেইকাৰণে বিজ্ঞান তৰ্ক বিজ্ঞানৰ ওপৰত নিৰ্ভৰশীল, কাৰণ তৰ্ক বিজ্ঞানে নিয়ম নীতিবিলাক ধৰি দিব। এতিয়া আমি গম পালোঁ ইয়াক কিয় বিজ্ঞানৰ বিজ্ঞান বুলি কোৱা হয়। এতিয়া কলাৰো কলা বুলি কোৱা হয়, কলা বিদ্যাৰো মানে কলা বুলি কোৱা হয়। কিয়? কলা বিদ্যাৰ ভিত্তি হ'ল বিজ্ঞান। আৰু চোৱা, কলা বিদ্যাৰ ভিত্তি হ'ল বিজ্ঞান কিয় কোৱা হৈছে, কাৰণ প্ৰথম অৱস্থাত আমি কিবা এটা বস্তুৰ বিষয়ে জানিম, তাৰ উপাদান স্বভাৱৰ বিষয়ে জানিম বিজ্ঞানৰ পৰা, সেয়েহে ক'ব পাৰি যে কলা বিদ্যাৰ ভিত্তি হ'ল বিজ্ঞান। প্ৰথম ভিত্তিটো তৈয়াৰ হোৱাৰ পিছতহে কলা বিদ্যাই সেইটোৰ ওপৰত কি কৰিব, আলোচনা কৰিব বা চিন্তা চৰ্চা কৰিব যে সেইটো ব্যৱহাৰিক জীৱনত কেনেকৈ ব্যৱহাৰ কৰিব পাৰি বা কেনেকৈ নিৰ্দিষ্ট উদ্দেশ্য সাধনত ব্যৱহাৰ কৰিব পাৰি। সেইটো কলা বিদ্যাই কেতিয়া নিৰূপণ কৰিব পাৰিব, যেতিয়া বৈজ্ঞানিক ভিত্তি এটা তাৰ থাকিব বা বৈজ্ঞানিকভাৱে প্ৰথম অৱস্থাত তাৰ কথাবিলাক আলোচনা কৰা হ'ব বা তাৰ জ্ঞানবিলাক লাভ কৰা হ'ব। যথাৰ্থ হ'বলৈ হ'লে প্ৰত্যেক কলাবিদ্যাৰ যথাৰ্থ হ'বলৈ হ'লে ই বিজ্ঞানৰ ওপৰত প্ৰতিষ্ঠিত,
সেই বিজ্ঞানও যথার্থ হ'ব লাগিব। আৰু কিবা এটা বস্তু যথার্থ হ'ব লাগিলে বা কলা বিদ্যা এটা যথার্থ হ'ব লাগিলে তাৰ বৈজ্ঞানিক যিখিনি ভিত্তি আছে সেইখিনিও যথার্থ হ'ব লাগিব। বিজ্ঞানৰ যথার্থতা তৰ্ক বিজ্ঞানে প্ৰতিপাদন কৰে, সেইবাবে কলাও পৰোক্ষভাৱে তৰ্ক বিজ্ঞানৰ ওপৰত নিৰ্ভৰশীল। চোৱা, যিহেতু বিজ্ঞান তৰ্ক বিজ্ঞানৰ ওপৰত নিৰ্ভৰশীল নীতি নিয়মবিলাকৰ কাৰণে, শুদ্ধ নীতি নিয়মবিলাকৰ কাৰণে বিজ্ঞান তৰ্ক বিজ্ঞানৰ ওপৰত নিৰ্ভৰশীল, আৰু কলা হৈছে বিজ্ঞানৰ ওপৰত নিৰ্ভৰশীল, বা কলা কলাৰ প্ৰথম ষ্টেপটো হৈছে বিজ্ঞান, ভিত্তিটো হৈছে বিজ্ঞান। সেয়েহে আমি ক'ব পাৰোঁ যে তৰ্ক বিজ্ঞান কলাৰো কলা। তৰ্ক বিজ্ঞানে সাধাৰণ সত্যতাত উপনীত হোৱাৰ বাবে পথ নিৰ্দেশ কৰে, আৰু এটা সত্যতাত বা যথাৰ্থ শুদ্ধতাত সেই হ'বলৈ উপনীত হ'বলৈ আমাক তৰ্ক বিজ্ঞানে হেল্প কৰে। ই শুদ্ধ চিন্তাৰ কলা হিচাপে আন সকলো কলা বিদ্যাকে নিৰ্দেশ কৰে, আৰু ই সকলো কলা বিদ্যাকো নিৰ্দেশ কৰে যে কেনেকৈ শুদ্ধ ৰাস্তাত বা শুদ্ধ চিন্তাত চলিব লাগে। প্ৰত্যেক কলা বিদ্যাই তৰ্ক বিজ্ঞানৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হয় বাবে তৰ্ক বিজ্ঞানক কলাসমূহৰো কলা বুলি কোৱা হয়। বুজি পালোঁ আমি কলা বিদ্যায়ো কি কৰিব লাগে, শুদ্ধ চিন্তাৰ বাবে তৰ্ক বিজ্ঞানৰ ওপৰত নিৰ্ভৰশীল হ'ব লাগে, আৰু যিহেতু বৈজ্ঞানিক ভিত্তি কলাৰ ভিত্তি বুলি ক'বলৈ গ'লে সেইটো বিজ্ঞান, আৰু বিজ্ঞানো কলা তৰ্ক বিজ্ঞানৰ ওপৰত বহুত নিৰ্ভৰশীল, সেয়েহে তৰ্ক বিজ্ঞানক কলা বিদ্যাসমূহৰো কলা বুলি কোৱা হয়। তৰ্ক বিজ্ঞান, এতিয়া 4 নম্বৰ পইণ্টলৈ আহিছোঁ, তৰ্ক বিজ্ঞান আদৰ্শনিষ্ঠ বিজ্ঞান, বিষয়নিষ্ঠ বিজ্ঞান নহয়। তৰ্ক বিজ্ঞান হৈছে আদৰ্শনিষ্ঠ বিজ্ঞান, ই বিষয়নিষ্ঠ বিজ্ঞান নহয়। আদৰ্শনিষ্ঠ বিজ্ঞান আৰু বিষয়নিষ্ঠ বিজ্ঞান মানে কি সেইটো আমি জানি লৈছোঁ। প্ৰথমে আমি গম পালোঁ বিজ্ঞান কাক বোলে। কোনো এটা বিষয়ৰ বিষয়ে আমি যেতিয়া সুসংবদ্ধভাৱে, সুনিশ্চিতভাৱে, প্ৰামাণিকভাৱে অধ্যয়ন কৰোঁ তাক বিজ্ঞান বোলে। আৰু এতিয়া হ'ল বিজ্ঞানৰ দুটা ভাগ পালোঁ আমি, বিষয়নিষ্ঠ বিজ্ঞান আৰু আদৰ্শনিষ্ঠ বিজ্ঞান। সেই দুটা বস্তুনো কি? অ'কে, তো যি বিজ্ঞানে বিষয়বস্তুৰ যথাৰ্থ স্বৰূপ বা প্ৰকৃতি সম্পৰ্কে আলোচনা কৰে তাক বিষয়নিষ্ঠ বিজ্ঞান বোলে। যি বিজ্ঞানে বিষয়বস্তুৰ যথাৰ্থ স্বৰূপ বা প্ৰকৃতি সম্পৰ্কে আলোচনা কৰে তাক বিষয়নিষ্ঠ বিজ্ঞান বোলে। এটা বিষয়ৰ বিষয়ে মানে যথাৰ্থভাৱে স্বৰূপটোৰ বিষয়ে বা প্ৰকৃতিটোৰ বিষয়ে যদি আলোচনা কৰে বা জ্ঞান আহৰণৰ চেষ্টা কৰে তাক বিষয়নিষ্ঠ বিজ্ঞান বোলে। যেনে পদাৰ্থ বিজ্ঞান বা মনোবিজ্ঞান, মনোবিজ্ঞানত কি কৰে, মনোবিজ্ঞানত বিষয়বস্তুটো হ'ল মন, আৰু মনৰ ওপৰত মনৰ বিভিন্ন অৱস্থা, ক্ৰিয়া প্ৰক্ৰিয়া আদিৰ বিষয়ে কি কৰে বিষয়নিষ্ঠ বিজ্ঞানত জ্ঞান আহৰণৰ চেষ্টা কৰে। মনটোক কেন্দ্ৰ কৰি বাকী সকলোবিলাক বস্তু, বিভিন্ন অৱস্থা, ক্ৰিয়া প্ৰক্ৰিয়াৰ বিষয়ে আলোচনা কৰে এটা বিষয়নিষ্ঠ বিজ্ঞানত। আৰু বাকীবিলাক বিষয়নিষ্ঠ বিজ্ঞান আছে যেনে পদাৰ্থ বিজ্ঞান, তাত ভৌতিক কাৰ্যবিলাকৰ বিষয়ে আলোচনা কৰে, বা ৰসায়ন বিজ্ঞান, ৰসায়ন বিজ্ঞানত ৰাসায়নিক ক্ৰিয়া প্ৰক্ৰিয়া বা তাৰ লগত জড়িত বস্তুবিলাকৰ বিষয়ে আলোচনা কৰে, বা উদ্ভিদ বিজ্ঞানত গছ গছনিবিলাকৰ বিষয়ে, বা প্ৰাণী বিজ্ঞানত প্ৰাণীবিলাকৰ বিষয়ে আলোচনা কৰে। চ' এটা নিৰ্দিষ্ট বিষয় লৈ পেলাই সেই বিষয়টোৰ ওপৰত সকলো ধৰণৰ জ্ঞান লাভৰ চেষ্টা কৰে, ঠিক আছে। কিন্তু আদৰ্শনিষ্ঠ বিজ্ঞান মানে কি? আদৰ্শনিষ্ঠ বিজ্ঞান মানে হৈছে যি বিজ্ঞানে কোনো এটা আদৰ্শক মাপকাঠি হিচাপে লৈ বিষয়বস্তুৰ মূল্য বিচাৰ কৰে তাক আদৰ্শনিষ্ঠ বিজ্ঞান বোলে। মানে আদৰ্শনিষ্ঠ বিজ্ঞানত এটা নিৰ্দিষ্ট আদৰ্শ ধৰি লোৱা হ'ব, আৰু সেই আদৰ্শটোক কেন্দ্ৰ কৰি বা সেইটোক মাপকাঠি হিচাপে লৈ বিষয়বস্তুটোৰ মূল্য বিচাৰ কৰিলে তাক আদৰ্শনিষ্ঠ বিজ্ঞান বোলে। যেনে নীতিবিজ্ঞান, নীতিবিজ্ঞানৰ বিষয়ে তোমালোকে ক্লাছ 12ত বেছি ভালকৈ পাবা, ঠিক আছে। নীতিবিজ্ঞানত কি কৰা হয়, পৰম কল্যাণ বা পৰম শ্ৰেয় এইটোক আদৰ্শ হিচাপে লোৱা হয়, আদৰ্শ হিচাপে লোৱা হয়, সেইবাবে ইয়াক আদৰ্শনিষ্ঠ বিজ্ঞান বোলে। তৰ্ক বিজ্ঞানো এটা আদৰ্শনিষ্ঠ বিজ্ঞান, ঠিক আছে। নীতি বিজ্ঞানত ইয়াৰ আদৰ্শ হৈছে পৰম কল্যাণ বা পৰম শ্ৰেয়, আৰু যিহেতু ইয়াক আদৰ্শলৈ আগবঢ়া গৈছে সেইকাৰণে ইয়াক আদৰ্শনিষ্ঠ বিজ্ঞান বুলি কোৱা হয়। তৰ্ক বিজ্ঞানৰ ক্ষেত্ৰতো তৰ্ক বিজ্ঞানক আদৰ্শনিষ্ঠ বিজ্ঞান বুলি ধৰা হয়, কাৰণ আদৰ্শনিষ্ঠ বিজ্ঞানবিলাকত কেনেকুৱা হোৱা উচিত সেই বিষয়ে আলোচনা কৰা হয়, ঠিক আছে। কি
কি করা উচিত হব বা কেনে হওয়া উচিত সেইবিলাক কথা কত আলোচনা করা হয় আদর্শনিষ্ঠ বিজ্ঞানত। সেয়েহে যেহেতু আমি তর্ক বিজ্ঞানত কি করা উচিত, কোনটো শুদ্ধ কোনটো অশুদ্ধ এইবিলাকৰ বিষয়ে আলোচনা করো বা তাত নীতি নিয়মবিলাকৰ বিষয়ে আলোচনা করো, সেয়েহে তর্ক বিজ্ঞানক আদর্শনিষ্ঠ বিজ্ঞান বুলি কোৱা হয়। আৰু সত্যতা বা সত্য, সত্যই হৈছে তর্ক বিজ্ঞানৰ আদর্শ। আমি সত্যতা বা কোনটো সত্য, সত্যতা উপলব্ধি করবলে, সত্য সত্য উপলব্ধির কারণেই আমি তর্ক বিজ্ঞানক ব্যবহার করো। চা তর্ক বিজ্ঞানে যা নীতি নিয়ম দিব, সেই নীতি নিয়মৰ দ্বারা আমি এটা যথার্থ সত্য জানিব পারো। সেই যথার্থ সত্যটো বা জ্ঞান লাভটোর কারণেই আমি তর্ক বিজ্ঞানক ব্যবহার করো। আৰু তর্ক বিজ্ঞানৰ সেয়ে আদর্শ হৈছে সত্যতা বা সত্য, সত্যই হৈছে তর্ক বিজ্ঞানৰ আদর্শ। তর্ক বিজ্ঞানে শুদ্ধভাবে চিন্তা করবলে শিকায়, শুদ্ধ চিন্তা বা যথার্থ অনুমানের জড়িয়ে যথার্থ জ্ঞানত উপনীত হব পারি, আর যথার্থ জ্ঞানের জড়িয়ে সত্য উপলব্ধি করব পারি। সেই কথা মানে কলোয়ে অলরেডি, আর বিভিন্ন নীতি নিয়ম ধরে দিয়ে সত্যতা, সত্যতা উপনীত হবলে, সত্যতাটো লাভ করবলে, যথার্থ জ্ঞানটা লাভ করবলে বিভিন্ন নীতি নিয়ম ধরে দিয়ে তর্ক বিজ্ঞানে। সেয়েহে ইয়াক কি বুলি কোৱা যায়, আদর্শনিষ্ঠ বিজ্ঞান বুলি কোৱা যায়। উপরের আলোচনার পর নিম্নলিখিত কথাখিনি স্পষ্ট হয়ে উঠে। তর্ক বিজ্ঞান পরোক্ষ জ্ঞানের লগত জড়িত। তর্ক বিজ্ঞান আমি যিকেইটা পয়েন্ট পালো, মানে প্রকৃতির বিষয়ে তর্ক বিজ্ঞানের প্রকৃতিত আমি চারিটা মেইনলি পয়েন্ট পালো, সেই পয়েন্ট কেইটার পর আমি এই নিম্নলিখিত কথাখিনি বুঝি পাও, স্পষ্টভাবে এইখানে প্রকাশ পাইছে যে তর্ক বিজ্ঞান এটা পরোক্ষ জ্ঞানের লগত জড়িত, প্রত্যক্ষ জ্ঞানের লগত জড়িত নহয়, কারণ আমি অনুমানের বিষয়ে পড়ো। ঠিক আছে, অনুমানটো এটা পরোক্ষ নলেজ, এই প্রত্যক্ষভাবে পোৱা না যায়। ওকে, এই বেলেগ একটা বস্তুর লগত রিজনি করি অনুমান করো আমি, সেয়ে এই পরোক্ষ জ্ঞানের লগত জড়িত। আর ই আকারগত আর বস্তুগত সত্যতা দুয়োটার লগতে জড়িত। আমি গমে পালো আকারগত সত্যতা আর বস্তুগত সত্যতা মানে কি, যদি তোমালোকর মনত নাই তেনেহলে আগর ভিডিওটা চাই লবা, আর নহলে পড়ি লবা কিতাবখন, আর চ্যাপ্টারটো নিজে যেতিয়া পড়িবা তেতিয়া বেশি ভালকে বুঝি পাবা কথাবিলাক। ঠিক আছে, তারপর থার্ড পয়েন্টটা হৈছে তর্ক বিজ্ঞান, বিজ্ঞান আর কলা উভয়ে। আমি গম পালো কিয় বিজ্ঞান বা কিয় কলা এই দুয়োটাতে ধরা হয় তর্ক বিজ্ঞানক, এইটাও গম পালো। আর তর্ক বিজ্ঞান আদর্শনিষ্ঠ বিজ্ঞান, তর্কনিষ্ঠ আদর্শনিষ্ঠ বিজ্ঞান ই বিষয়নিষ্ঠ বিজ্ঞান নহয়। ঠিক আছে, গতিকে বিজ্ঞানে সত্যক আদর্শস্বরূপে গ্রহণ করে ভুলভ্রান্তি বিচারি উলিয়াই তাক পরিহার করে আকারগত সত্যতা আর বস্তুগত সত্যতা উভয়কে লাভ করার উদ্দেশ্যে চিন্তা বা অনুমান, চিন্তা বা অনুমান আর ইয়ার সহায়কারী প্রক্রিয়াসমূহর নিয়ম, নিয়মক বা নিরূপক বিধিসমূহর নির্দেশ দিয়ে তাকে তর্ক বিজ্ঞান বোলে। এইটো এটা মানে সংজ্ঞা দিয়া আছে তর্ক বিজ্ঞান কাক বোলে, এইটো লিখিলেও হব বা আগতে আমি যিকেইটা সংজ্ঞা পালো সেই তারপরও লিখিলেও হব। আর ইয়ার পিছর যে পয়েন্ট আছে তাতেও আমি তর্ক বিজ্ঞানের সংজ্ঞা বলে, বিভিন্ন সংজ্ঞা বলে এটা টপিক পাম, এইটো আমি বিভিন্ন সংজ্ঞা ইয়ার পোৱা যাব ইয়াত। কিন্তু এই সংজ্ঞাবিলাকর মাত্র এটা সংজ্ঞাহে কি করা হয় শুদ্ধ বলে ধরা হয় বা যথার্থ বলে ধরা হয়। ইয়ার বিভিন্ন সংজ্ঞা আছে, প্রথম যে হচ্ছে তর্ক বিজ্ঞান অনুমান সম্পর্কীয় কলাবিদ্যা, তর্ক বিজ্ঞান অনুমান সম্পর্কীয় কলাবিদ্যা বলে এলট্রিসে কৈছে। কিন্তু এইটুক শুদ্ধ বলে ধরব নি, কারণ ইয়াতে তর্ক বিজ্ঞানক অকল কলাবিদ্যা বলে কৈছে, কারণ তর্ক বিজ্ঞানটো অকল কলাবিদ্যা নহয়, ই বিজ্ঞান, বিজ্ঞানের লগত জড়িত, ইয়াক বিজ্ঞান বলে ধরা হয়। সেইকাৰণে এইটো সংজ্ঞাক আমি শুদ্ধ বলে ধরব নোৱাৰো। আৰু সেকেন্ড সংজ্ঞাটো আমি চাই লৈছো, তর্ক বিজ্ঞান যুক্তি সম্পর্কীয় বিজ্ঞান, আর ইয়াত তর্ক বিজ্ঞানক অকল যুক্তি সম্পর্কীয় বিজ্ঞান বলে ধরা হৈছে, ইয়া কলা বলে ধরা হোৱা নাই তর্ক বিজ্ঞানক। এইটো কোনে কৈছে, এলবার্টাস ম্যাগনাসে। ঠিক আছে, কিন্তু এইটুকু আমি ধরব নোৱাৰো, কারণ ইয়াত তর্ক বিজ্ঞানক কলা বিজ্ঞান বলে, কলাবিদ্যা বলে ধরা হোৱা নাই, হয় নে নহয়। তারপর থার্ড পয়েন্টটা হৈছে তর্ক বিজ্ঞান অনুমান সম্পর্কীয় বিজ্ঞান আর কলাবিদ্যা, তর্ক বিজ্ঞান অনুমান সম্পর্কীয় বিজ্ঞান আর কলাবিদ্যা। ইয়াতে বিজ্ঞান আর কলাবিদ্যা দুয়োটা শব্দরে প্রয়োগ হৈছে, এইটো কোনে কৈছে, হোয়াইটলি কৈছে। আর এইটো তথাপিও এইটুক একেবারে প্রপার সংজ্ঞা বলে ধরা নহয়, কিয় এই চাই লৈছো। এই সংজ্ঞাটুক তর্ক বিজ্ঞানক বিজ্ঞান আর কলা উভয় বলে উল্লেখ করার বাবে আগর সংজ্ঞা দুটাতক এই সংজ্ঞা কিছু পরিমাণে সন্তোষজনক। কিন্তু ইয়াতো তর্ক বিজ্ঞানের আলস্য সহায়কারী প্রক্রিয়াসমূহর কথা উল্লেখ নকৰি কেবল অনুমান সম্পর্কীয় বিজ্ঞান আর কলাবিদ্যা বলেহে কোৱা হৈছে, সেইবাবে এই সংজ্ঞাও অব্যাপ্তি দোষৰ পৰা সম্পূর্ণভাবে মুক্ত হব পৰা নাই। চোৱা,
কলা ইয়াতে কলা বিদ্যা আৰু বিজ্ঞান দুয়োটা বুলি কোৱা হৈছে তৰ্ক বিজ্ঞানত, কিন্তু তৰ্ক বিজ্ঞানৰ লগত অনুমান জড়িত হৈ থকা বুলিও কোৱা হৈছে। কিন্তু অনুমানৰ লগতে বিভিন্ন সহায়কাৰী প্ৰক্ৰিয়াও তাৰ লগত জড়িত হৈ থাকে। অকল অনুমান নহয়, আমি বিভিন্ন ইয়াৰ সহায়কাৰী প্ৰক্ৰিয়াবিলাকৰ বিষয়েও আমি আলোচনা কৰোঁ। যিহেতু ইয়াত সহায়কাৰী প্ৰক্ৰিয়াসমূহৰ বিষয়ে একো উল্লেখ নাই, ইয়াতে একো খালী অনুমানৰ কথা উল্লেখ আছে বা বিজ্ঞান কলাবিদ্যাৰ বিষয়ে উল্লেখ আছে, সেয়েহে এইটোকো আমি একেবাৰে শুদ্ধ বুলি বা সন্তোষজনক বুলি ধৰিব নোৱাৰোঁ। এতিয়া আমি চাই লৈছোঁ চাৰি নম্বৰ সংজ্ঞাটো দিছে মিলে। কোনে দিছে? মিলে। তৰ্ক বিজ্ঞান হ'ল সাক্ষ্যৰ বিচাৰ বা মূল্যায়নৰ অনুগত হৈ জ্ঞাত সত্যৰ পৰা অজ্ঞাত সত্যত উপনীত হোৱাৰ প্ৰক্ৰিয়া আৰু আন সহায়কাৰী বুদ্ধিগত প্ৰক্ৰিয়া উভয়কে অন্তৰ্ভুক্ত কৰি লোৱা বোধ শক্তিৰ ক্ৰিয়াসমূহৰ বিজ্ঞান। তাৰমানে ইয়াত কোৱা হৈছে যে তৰ্ক বিজ্ঞান হৈছে এনে এটা বিচাৰ য'ত তাৰমানে আমি জ্ঞাত সত্য এটাৰ পৰা, জ্ঞাত সত্য মানে কি অনুমান এটাৰ পৰা আমি কি অজ্ঞাত সত্য এটাত উপনীত হ'ব পাৰোঁ, মানে এটা অনুমান কৰিব পাৰোঁ আমি, আৰু জ্ঞাত সত্যৰ পৰা অজ্ঞাত সত্য লাভ কৰা বা উপনীত হোৱাৰ এটা প্ৰক্ৰিয়া বুলি কৈছে। আৰু য'ত আন সহায়কাৰী বুদ্ধিগত প্ৰক্ৰিয়া উভয়কে অন্তৰ্ভুক্ত কৰি বোধ শক্তি ক্ৰিয়াসমূহৰ বিজ্ঞান। আৰু কোৱা হৈছে যে ইয়াত বিভিন্ন অনুমানৰ লগতে বিভিন্ন প্ৰক্ৰিয়াসমূহকো উভয়ে অন্তৰ্ভুক্ত কৰি লোৱা হয় আৰু বোধ শক্তিৰ ক্ৰিয়াসমূহৰ বিজ্ঞান বুলি কোৱা হৈছে। আৰু যিটো আমি অনুমান তথা বিভিন্ন প্ৰক্ৰিয়াৰ লগত লগ লাগি যিটো আমি বোধ শক্তিৰে এটা ক্ৰিয়া হ'ব, মানে এটা যিটো বুজি পাম আমি, সেইটোৰ বিজ্ঞান বুলি কৈছে। ঠিক আছে, সেয়েহে এইটো অলপ সন্তোষজনক বুলি ক'ব পাৰি। বাকী গোটেইকেইটা আগত যিকেইটা আমি সংজ্ঞা পালোঁ সেইটোত গোটেইকেইটাতকৈ এইটো সন্তোষজনক বুলি ক'ব পাৰি। এবাৰ চাই লৈছোঁ আমি ইয়াত কি কি আৰু পইণ্ট দিয়া হৈছে। এই সংজ্ঞাটো তৰ্ক বিজ্ঞানৰ বিজ্ঞান বুলি স্পষ্টকৈ উল্লেখ কৰাৰ উপৰিও লাষ্টতো কৈছে বিজ্ঞান বুলি, ত' বিজ্ঞান বুলি একদম ডিৰেক্টলি স্পষ্টকৈ উল্লেখ কৰিছে। ইয়াৰ উপৰি ইয়াৰ ব্যৱহাৰিক দিশকো সাক্ষ্যৰ বিচাৰ বা মূল্যায়নৰ উল্লেখৰ জৰিয়তে প্ৰকাশ কৰিছে। আৰু ইয়াৰ যে ব্যৱহাৰিক দিশ এটা আছে বা কলা বিদ্যাৰ এটা দিশ আছে, সেইটো কেনেকৈ উল্লেখ কৰা হৈছে? সাক্ষ্যৰ বিচাৰ বা মূল্যায়ন এই শব্দ দুটাৰ দ্বাৰা প্ৰকাশ কৰা হৈছে। তাৰ দ্বাৰা কি প্ৰকাশ পাইছে? তৰ্ক বিজ্ঞানক কলা বুলি আভাস দিয়া হৈছে, আমি বুজি পাব পাৰিছোঁ। তৰ্ক বিজ্ঞানৰ আলোচনাৰ বিষয়বস্তু অনুমান, যিহেতু জ্ঞাত সত্যৰ পৰা অজ্ঞাত সত্যত যোৱা যায় সেইটো অনুমান, আৰু ইয়াৰ সহায়কাৰী প্ৰক্ৰিয়াসমূহৰ বিষয়ে সংজ্ঞাত স্পষ্টকৈ উল্লেখ কৰা হৈছে। আকৌ সত্য শব্দৰ ব্যৱহাৰৰ জৰিয়তে সত্যতা তৰ্ক বিজ্ঞানৰ আদৰ্শ, তৰ্ক বিজ্ঞানৰ আদৰ্শনিষ্ঠ বিজ্ঞান বুলিও ইংগিত দিয়া হৈছে। আৰু ইয়াতে সত্যতাৰ কথাও উল্লেখ কৰা হৈছে, যিহেতু আমি অজ্ঞাত সত্যত এটা উপনীত হ'ব পাৰোঁ, সেয়েহে ইয়াৰ আদৰ্শ সত্য, তৰ্ক বিজ্ঞানৰ আদৰ্শ যে সত্য সেইটো প্ৰকাশ পাইছে। আৰু ই যে এটা আদৰ্শনিষ্ঠ বিজ্ঞান, সত্যতাক আদৰ্শ হিচাপে লৈ ই কাম কৰে, ত' সেইটো হয়তো ইয়াত প্ৰকাশ পাইছে। সেয়েহে এই সংজ্ঞাটোক কি বুলি ক'ব পাৰি? একেবাৰে সন্তোষজনক বুলি ক'ব পাৰি। ইয়াত তৰ্ক বিজ্ঞানে আকাৰগত বস্তুগত উভয় প্ৰকাৰৰ সত্যতাৰ ওপৰত আলোচনা কৰে বুলিও সংজ্ঞাটোত উল্লেখ কৰা হৈছে। কিন্তু মিলে আগমনৰ ওপৰত অধিক গুৰুত্ব দিয়া যেন অনুভৱ হয়, কাৰণ আগমনৰ আমি সংজ্ঞাটোৰ পৰা জানিব পাৰিছিলোঁ যে কোনো এটা জ্ঞাত সত্যৰ পৰা অজ্ঞাত সত্যত আমি গ'লে তাক আগমন বোলে, আগমন নিগমনৰ কথাবিলাক আমি আগতে অকণমান জানিব পাৰিছিলোঁ। আৰু এই সূত্ৰটোত মিলে আগমনৰ ওপৰত অধিক গুৰুত্ব দিয়া যেন অনুভৱ হৈছে, সেইবাবে সূক্ষ্মভাৱে বিচাৰ কৰি চালে এই সংজ্ঞাও সম্পূৰ্ণ ক্ৰুটিমুক্ত বুলি ক'ব নোৱাৰি। যদিও এইটো মানে সন্তোষজনক, কিন্তু তথাপি এই সংজ্ঞাটোকো একেবাৰে সম্পূৰ্ণ ক্ৰুটিমুক্ত বুলি ক'ব নোৱাৰি। কিন্তু আন সংজ্ঞাসমূহতকৈ এইটো সন্তোষজনক আৰু এইটো গ্ৰহণ কৰিব পাৰি। ঠিক আছে, ইয়াৰ পিছত আমি পঢ়িম তৰ্ক বিজ্ঞানৰ পৰিসৰৰ বিষয়ে, আৰু তাৰপিছত আছে তৰ্ক বিজ্ঞানৰ উপযোগিতা বা তৰ্ক বিজ্ঞানক কেনেকৈ ব্যৱহাৰ কৰিব পাৰি সেইবিলাকৰ বিষয়ে আছে। ইয়াৰ নেক্সট ভিডিঅ'ত আমি সেইবিলাক বস্তু আলোচনা কৰিম। আৰু পৰম্পৰাগত বা প্ৰাচীন তৰ্ক বিজ্ঞান কেনেকুৱা আছিল, আধুনিক তৰ্ক বিজ্ঞান
কেনেকুৱা সেইবিলাকৰ বিষয়েও আমি আলোচনা কৰিম। আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। তোমালোকে আমি যিখিনি আলোচনা কৰিলোঁ সেইখিনি পঢ়ি চাবা, আৰু পাঠৰ মূল কথাখিনি পঢ়ি চালেও তুমি তোমালোকে মানে সহজতে বস্তুখিনি বুজি পাব পাৰিবা, ঠিক আছে? যদিহে কিবা কনফিউজন থাকে তেনেহ'লে মোক কমেণ্ট ছেকশ্যনত জনাবা, আৰু নিজৰ ফ্ৰেণ্ডছবিলাকৰ লগতো এই ভিডিঅ'টো শ্বেয়াৰ কৰিবা, ঠিক আছে? আজিলৈ এইখিনিতে সামৰিছোঁ। থেংক ইউ ফৰ ৱাটচিং। ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। বাই বাই।